नमस्कार एटियाबाटोले आपनाक स्वागतम स्टुडियोत मय प्रांचल प्रतिम हासरिका पुनर अहोम मिजोरम सीमांतर ढलाखालत ग्रेनेड विस्फोरण निखा हाबिर माजत दुताकय विस्फोरण घटाय मिजो दुर्बित्तय अहोमर भूमिर 3 किलोमीटर भितरत ए ग्रेनेड विस्फोरण करे मिजोखकले अहोमर भूमिर भितरत एतिया हातत अस्त्र हस्त्र लय घुरि फुरिसे मिजोखकल याके लय पुनर उत्तप्त होय उठिसे सीमांत अঞ্চল उल्लेखযোগ্য যে যোৱা শনিবারেও এটা পথ নিৰ্মাণক লৈ তাত উত্তেজনাৰ সৃষ্টি হৈছিল আৰু মিজুসকলে অসম আৰক্ষীক লক্ষ্য কৰি এটা গ্ৰেনেড তেতিয়াও বিস্ফোৰণ কৰিছিল আৰু নিখা পুনৰ দুটা বিস্ফোৰণ ঘটাই মিজুসকলে এফালে তিলদিত অসম মিজোৰামৰ সীমা বিবাদক লৈ আলোচনা চলি আছে আলোচনা ফলপ্ৰসূ হোৱা বুলি ইতিমধ্যে অসমৰ মুখ্য সচিব জিষ্ণু বৰুৱাই উল্লেখ কৰিছিল কিন্তু তাৰ বিপৰীতে সীমান্তত দুৰ্বৃত্তই ভয়ংকৰ অৱস্থাৰ সৃষ্টি কৰিছে এটাৰ পাছত আনটোকৈ গ্ৰেনেড বিস্ফোৰণ ঘটাইছে पुनर अहम मिजोरम सीमांत ढलाखालत ग्रेनेड विस्फोरण निशा हाबिर माजत दुटाकय विस्फोरण घटाय मिजो दुर्बृत्तय अहमर भूमिर 3 किलोमीटरर भितरत ए ग्रेनेड विस्फोरण घटाय मिजोखकले अहमर भूमिर भितरत एतिया हातत अस्त्र हस्त्र लय घुरि फुरिसे मिजो दुर्बृत्त आमार सांबादिक अनिरुद्ध लस्कर आछे फोन लाइनत अनिरुद्ध अत्यंत एक उद्वेगजनक खबर भयंकर खबर বহু দিনৰ পৰাই চলি আছিলে বিবাদ আহোম আৰু মিজোৰামৰ লগত কিন্তু এই যে 3 কিলোমিটাৰ ভিতৰত আহি বোমা বিস্ফোৰণটো কৰা তাতে এটা মেছেজ এটো যায় এটো একদম ভাল নহয় কিয়নো এতিয়া কথা-বাৰ্তা চলি আছে দিল্লীত মিজোৰাম চৰকাৰৰ পৰা আৰু আসাম চৰকাৰৰ পৰা চিফ ছেক্ৰেটৰী লেভেল টক্স চলি আছে এই টক্সৰ ভিতৰত যদি এনেকুৱা এটা সিচুৱেশ্যন হয় তেতিয়া এটো ভাল নহয় ৰাস্তা বনোৱাৰ কাৰণে এটো আসামৰ বৰ্ডাৰৰ ভিতৰত ফরেস্টর রাস্তা যেটু বনোয়ার কারণে গৈছিলে তাতে বাধা দি আছে মিজর যিমানখিনি মানুহ আছে মিজর আৰু তাতে সাপোর্ট কৰি আছে মিজর ফোর্সেস যিমানখিনি আছে এবিলাক ইয়ে নহয় আজি ৰাতিপুৱা একদম তিনিটা চাৰিটাৰ ভিতৰত এই বম ব্লাষ্ট হৈছে দুটা বম ব্লাষ্ট হৈছে ইয়ে কিয়নো এটা এইবিলাক চাই যে এই ৰাস্তাৰ কামটো হলে এইবিলাক যিমানখিনি দখল কৰিছে এই দখলৰ ৰাস্তাৰ জমিখন গুচি যাব এইটোৰ কাৰণে এইবিলাক চলি আছে প্ৰাঞ্জল অনিৰুদ্ধ লস্কর যেহেতু দিল্লীর কথা আপুনি কৈছে দিল্লীত আলোচনা চলি আছে অসমৰ মুখ্য সচিব জিষ্ণু বৰুৱাই কৈছে যে আলোচনা ফলপ্ৰসূ হৈছে মিজোৰাম চৰকাৰে কিছু সময় বিচাৰিছে কিন্তু পুনপতিয়া হুংকাৰ দিছে মিজো লোকসকলে আলোচনা কিমানেই সফল নহওক কিয় তেওঁলোকে কিন্তু মাটি এৰি নিদিয়ে অসমৰ মাটি দখল কৰিবই এয়া যেন হুংকাৰ মিজোসকলৰ ঠিক কথা প্ৰাঞ্জল কিন্তু অসম চৰকাৰে যিমানখিনি আমি অফিচিয়েলৰ কথা পাতিছোঁ আমি বহুত কভাৰ কৰিছোঁ চবে এটাই কথা কৈছে আমি এক ইঞ্চো নিদিওঁ যিমানখিনি বৰ্ডাৰ ডিমাৰ্কেট কৰা আছে আসামৰ কাৰণে কিন্তু এই 3-4 কিলোমিটাৰ যে ভিতৰত আহি পৰিছে এই 3-4 কিলোমিটাৰ এৰা নাই মিজোৰ দুৰ্বৃত্তসকলে যিমানখিনি মানুহ আছে সেই স্পট যিখিনি দখল কৰিছে এই দখলৰ জমিখন নিজৰ নামত কৰিবৰ কাৰণে এইবিলাক এই বম ব্লাষ্ট কৰি আছে মানুহবিলাক থ্ৰেটেনিং কৰে গাঁৱৰ মানুহ যিবিলাক মানুহ থাকে অসম সীমানা এই কাছাৰ জিলাৰ দলাখালত মানুহবিলাকত ৰাতি আহি থ্ৰেটিং দি থাকে যে আপোনালোকে এৰি দি যাওক এই এইটো আমাৰ জেগা হয় এনেধৰণে যদি কৰি থাকে এইটো সম্ভৱ নহয় এটা ষ্ট্ৰং ষ্টেপ এটা এটা পাৰ্মানেণ্ট চলিউশ্যন আমি যিটো কৈ স্থায়ী এটা সমাধান এই কথা বাৰ্তা চলি আছে কিন্তু এটা ষ্টেপ ল'ব লাগিব সোনকালে নহ'লে এই স্থিতি আৰু গম্ভীৰ হৈ যাব অনিৰুদ্ধ আমি মহিলাসকলকো দেখা পাইছোঁ কেৱল পুৰুষসকলেই নহয় মহিলাও ওলাই আহিছে আৰু কেমেৰাৰ সন্মুখতেই বহু বেয়াকৈ গালি গালাজ পৰাও আমি দেখিবলৈ পাইছোঁ ঠিক কথা এই খালি এইটো নহয় এইটো বেৰিকেড এটা চিষ্টেম বনাই দিছে বেৰিকেডো দেখিব পাৰিছে আপোনালোকে যে তাতে বেৰিকেড বনাই দিয়ে আৰু মহিলাবিলাকক আগত কৰি দিয়ে যিটো কাৰণে বহুত কেইটা ছিকিউৰিটি ফৰ্চো ইমানখিনি ফৰ্চ দিব নোৱাৰে পিছুৱাইৰ কাৰণে যিটো কাৰণে সেইবিলাক এটা ষ্ট্ৰেটেজি বনাই যিমানখিনি দখল কৰিছে খালি দখলেই নহয় আমি এনেও দেখিছোঁ বহুত ঠাইত এইবিলাকে কনষ্ট্ৰাকশ্যন কামো আৰম্ভ কৰি দিছে যিবিলাক ঠাইত এইবিলাক দখল কৰিছে এইবিলাক চাব লাগিব অসম চৰকাৰত কথা বাৰ্তা চলি আছে নটাও কিন্তু এনেদৰে চলি থাকিলে আৰু যি পৰিস্থিতি এটা হৈছে পৰিস্থিতিটো দেখিলে গম পোৱা যায় কেনেদৰে তাতে অসমৰ মানুহ অসমৰ গাঁৱৰ মানুহ যে থাকে এই বৰ্ডাৰখনত কেনেদৰে আছে প্ৰাঞ্জল ধন্যবাদ অনিৰুদ্ধ এইখিনি তথ্যৰ বাবে আৰু আমি উল্লেখ কৰিছোঁ যে অত্যন্ত স্পৰ্শকাতৰ হৈ পৰিছে এতিয়া অসম মিজোৰাম সীমান্তৰ এই অঞ্চলসমূহ দিল্লীত যদিও আলোচনা চলি আছে আলোচনা ফলপ্ৰসূ হৈছে কিন্তু তাৰ বিপৰীতে মিজো দুৰ্বৃত্তই সেই আলোচনাক যেন কেৰেপ কৰা নাই গুৰুত্ব দিয়া নাই আলোচনা যেন বিফল কৰিবলৈ চেষ্টা কৰি আছে মিজো দুৰ্বৃত্তই আলোচনা সফল হোৱাটো তেওঁলোকে নিবিচাৰে অসমৰ মাটি যেন দখলেই কৰি থাকিব তাৰেই যেন হুংকাৰ দিছে এই মিজো দুৰ্বৃত্তই ধাৰাবাহিকভাৱে গ্ৰেনেড বিস্ফোৰণ ঘটাই আছে
ঢিঙৰ বৰভেটিত প্ৰতি নিশা আৰক্ষীৰ গুলীত নিহত কুখ্যাত অপৰাধী। নিহত অপৰাধীটো ঢিঙৰ হালকাতিৰ জয়নাল আবেদিন। নগাঁও আৰক্ষী আৰু ঢিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ যাওঁতেই আৰক্ষী আৰু ডকাইতৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষত মৃত্যু হয় জয়নালৰ। উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ, ডকাইতি, চুৰি, ড্ৰাগছ, ধন দাবী, হত্যাৰ লগতে বহু অপৰাধজনিত ঘটনাৰ লগত জড়িত আছিল জয়নাল আবেদিন। নগাঁৱৰ এটা ডকাইতিৰ গোচৰত গ্ৰেপ্তাৰ কৰিবলৈ যাওঁতেই আৰক্ষী আৰু দুৰ্ধৰ্ষ ডকাইতটোৰ লগত সৃষ্টি হয় সংঘৰ্ষ। এই সংঘৰ্ষতেই নিহত হয় দুৰ্ধৰ্ষ অপৰাধীটো। চাৰিটা বজাত তেখেতৰ ইয়াত আমি পাইছোঁ ইমাৰ্জেঞ্চি কাউণ্টাৰত। তেখেতক আমি এক্সামিন কৰিলোঁ, কোনো তেখেতৰ আমি জীয়াই থকাৰ কোনো আমি চাইন পোৱা নাই। ইয়াতে তেখেতৰ ভৰিত দুটা গুলী লাগিছে, তাৰ পৰা ব্লিডিং হৈছে। বহুত ব্লিডিং হোৱাৰ কাৰণে তেখেতৰ খুব সোনকালে মৃত্যু হৈছে। কেইটা গুলী লাগিছে? দুটাহে গুলী আমি পাইছোঁ ইয়াতে। নগাঁৱৰ বৰঘাটতো গুলীচালনাৰ ঘটনা। আৰক্ষীৰ গুলীত আহত হ'ল দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া। আহত ড্ৰাগছ মাফিয়াটোৰ নাম আজিজুল হক। এ এছ পি ধ্ৰুৱ বৰাৰ নেতৃত্বত চলিছিল অভিযান। এখন বাইকত আহি আছিল ড্ৰাগছ মাফিয়াটো। আৰক্ষীক দেখি পলায়নৰ চেষ্টা চলাওঁতেই গুলীচালনা সংঘটিত হয়। গুলীবিদ্ধ আজিজুলক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কোভিড মহামাৰীত স্বামীহাৰা মহিলাৰ বাবে আশাৰ সঞ্চাৰ। কোভিডত বিধৱা মহিলালৈ মুখ্যমন্ত্ৰীৰ সাহায্য আঁচনি। শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হয় এই উদ্বোধনী অনুষ্ঠান। 8খন জিলাৰ 176গৰাকী মহিলাই গাইপতি লাভ কৰে 2,50,000 টকা। ৰাজ্যত মুঠ 873গৰাকী মহিলাক চৰকাৰে প্ৰদান কৰিব সাহায্য। বাকী জিলাসমূহত অভিভাৱক মন্ত্ৰীয়ে প্ৰদান কৰিব সাহায্যৰ ধন। মুখ্যমন্ত্ৰীৰ সৈতে অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী কেশৱ মহন্ত আৰু পৰিমল শুক্লবৈদ্য। বজালীৰ পোখা কেতেকীবাৰীত কালদিয়া নৈৰ খহনীয়াই নিদ্ৰাহৰণ কৰিছে অঞ্চলবাসীৰ। খহনীয়াত ইতিমধ্যে গাঁওখনৰ 20-25 বিঘা কৃষিভূমি নৈৰ বুকুত বিলীন হোৱাৰ পিছত ভাবুকি কঢ়িয়াইছে কেইবাটাও পৰিয়ালৰ ভেটি মাটিলৈ। ভেটি মাটি হেৰুৱাই দিশহাৰা হৈ পৰিছে নৈ পৰিয়াল লোকসকল। অধিক জনাব সাংবাদিক ধ্ৰুৱজ্যোতিয়ে। মই বৰ্তমান উপস্থিত আছোঁ বজালী জিলাৰ পোখা কেতেকীবাৰী গাঁৱত। পোখা কেতেকী বাৰী গাঁৱৰ মাজেৰে বৈ যোৱা কালদিয়া নৈ যি গৰাখহনীয়া, গৰাখহনীয়াই প্ৰায় 20-25 বছৰ ধৰি এই অঞ্চলত সমস্যাৰ সৃষ্টি কৰি আহিছে। বিভাগীয়ভাৱে কিছু কিছু ক্ষেত্ৰত পাৰ্কুপাইন দিয়াৰ ব্যৱস্থা কৰে যদিও এয়া যথেষ্ট নহয়, কিয়নো এই এনেধৰণে যি পাৰ্কুপাইনৰ ব্যৱস্থা কৰিছিল বিভাগীয়ভাৱে, এই পাৰ্কুপাইনসমূহ কিছু পানী আহিলেই উটি যায়, যাৰ ফলত বিভাগৰ সোণৰ কণী পৰা হাঁহত পৰিণত হৈছে এই পোখা কেতেকীবাৰীৰ গৰাখহনীয়া। ইয়াৰ সমান্তৰালভাৱে এই যি গাঁও, এই গাঁওখনৰ যি পথ, এই পথ এতিয়াও পকীকৰণ হোৱা নাই, এটা শিলগুটিও আজিলৈ পোৱা নাই, যাৰ ফলত যাতায়াতৰ ক্ষেত্ৰতো এই পোখা কেতেকীবাৰীৰ প্ৰায় 200টা পৰিয়ালে জমযতনা ভুগি আহিব লগা হৈছে। এই সময়ত আমাৰ লগত স্থানীয় লোক উপস্থিত আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম গৰাখহনীয়াৰ সমস্যাটো কেনেকুৱা আপোনালোকৰ ইয়াত। গৰাখহনীয়াৰ আজি 20-25 বছৰমান গৰাখহনীয়া হৈ গ'ল, কাৰণ ৰাস্তাবিলাক চব ভাঙি ছিঙি লৈ গ'ল। ইয়াত কোনো একো চৰকাৰে ব্যৱস্থা লোৱা নাই, কিন্তু আজি 2 বছৰ আগতে এই পাৰ্কুপ এনে পাতল পাতল কৰি 2-4খন দিছে। দিয়াৰ সেই বাজে কোজে একো ৰাস্তাৰো একো উন্নতি নাই আৰু নদীও আৰু হোৱা নাই। মই আৰু এজন ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম যে দাদা, এই যি গৰাখহনীয়া বিগত 20-25 বছৰ ধৰি সমস্যাৰ সন্মুখীন হৈ আহিছে, সামান্য পাৰ্কুপাইন দিয়ে সোণৰ কণী পৰা হাঁহৰ লেখীয়া ইয়াৰ পৰা বিভাগীয়ভাৱে টকা উলিয়াই লৈ যোৱা হয়, কি কয় এই ক্ষেত্ৰত? মই বিশেষকৈ ক'ম, আমাৰ যিটো গৰাখহনীয়া সমস্যা, এইটো ৰাউণ্ড আমি 2-1খন পাৰ্কুপাইন দিয়ে যথেষ্ট কৰি থৈ যায়, কিন্তু আমাৰ সেই পাৰ্কুপাইনে কোনো উপকাৰ দিয়া নাই। যদি আমাৰ বিভাগীয় কৰ্তৃপক্ষই অলপ পাৰ্কুপাইন বেছিকৈ দিলেহেঁতেন তেতিয়াহ'লে অলপ আমি সকাহ হ'লোঁ হয়। আৰু বানপানীয়ে আমাৰ এই যিটো ৰাস্তা মথাউৰি আছে, মথাউৰি ছিঙি আমাৰ খেতিপথাৰখন তাৰমানে নষ্ট কৰি পেলায়। সেইটো এটা তেখেতসকলে যদি সমস্যাটো সমাধান কৰি দিয়ে, আমাৰ এই 200টা পৰিয়ালে নথৈ অলপ
মানে সুখী হলহেঁতেন। আৰু বাতৰিত এইখিনিতে সময় হৈছে। পুৱাৰ ভাগত মুৰ্কং চেলেক ৰেলৱে বিভাগে পুলিচ বাহিনীৰ সহযোগত জোনাৰ জোনকাৰেং অঞ্চলত থকা এটা ৰেলৱে ক্ৰছিং অবৈধ বুলি জে চি বিৰে পথৰ দুয়োমূৰে খান্দি পেলোৱাত স্থানীয় ৰাইজ উত্তেজিত হৈ পৰে। ৰেল বিভাগৰ এনে কাৰ্যৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে শতাধিক ৰাইজে। তেওঁলোকে ৰেল বিভাগৰ বিৰুদ্ধে নানা শ্লোগান দিয়ে। ৰাইজৰ দাবী, এই ৰেলৱে ক্ৰছিঙৰ পৰাই দৈনিক হাজাৰ হাজাৰ লোকে জোনাই মহকুমা সদৰৰ সৈতে বজাৰ সমাৰ, বিদ্যালয়, চিকিৎসা আদিৰ লগতে নানা কামত অহা যোৱা কৰে। এই পথছোৱা খান্দি দিয়াৰ ফলত এতিয়া চিগা আৰু ৰাজাখান দুখন পঞ্চায়তৰ প্ৰায় 40খন গাঁৱৰ কেইবা হাজাৰ ৰাইজ বিপাঙত পৰিব। যিহেতু এই পথছোৱাই হৈছে এই 40খন গাঁৱৰ ৰাইজৰ অহা যোৱা কৰাৰ একমাত্ৰ পথ। কিন্তু ৰেল বিভাগে এই পথৰ দুয়োমূৰে খান্দি দিয়াত এতিয়া কেনেদৰে অহা যোৱা কৰিব বুলি ৰাইজ ক্ষোভিত হৈ পৰিছে। এই স্থানত এটা ক্ৰছিং গেট নিৰ্মাণ কৰিবলৈ আৰম্ভণিৰ পৰাই 40খন গাঁৱৰ ৰাইজে দাবী জনাই অহাৰ পিছতো ৰেল বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে। গতিকে অনতিপলমে ইয়াত এটা ৰেলৱে ক্ৰছিং গেট নিৰ্মাণ কৰি 40খন গাঁৱৰ ৰাইজৰ অহা যোৱাৰ বাবে এক স্থায়ী ব্যৱস্থা কৰি দিবলৈ দাবী জনাইছে। ৰেলৱে কিবা ষ্টেচনৰ সমীপত আছে, ইয়াৰ কাৰণে আমি ৰেলৱে ক্ৰছিং গেটৰ কাৰণে আমি বহুত বছৰ ধৰি আমি ৰেলৱে ডিপাৰ্টমেণ্টক ডিমাণ্ড দি আছোঁ আৰু কি মাজে মাজে আমি ধৰ্ণাও দি আছোঁ, কিন্তু আজিলৈকে কোনো ধৰণৰ সঁহাৰি পোৱা নাই। সেইকাৰণে কালি ইয়াত এনেকুৱা ফলত কালি এটা ঘটনা ঘটি গৈছে, ইয়াত মানে অ'টো এটা এক্সিডেণ্ট হৈছে, সেইটো লৈ আকৌ আজি পটককৈ আহি ইয়াত আমাক মানে ৰাস্তাটো ব্লক কৰিছে ৰেলৱে ডিপাৰ্টমেণ্টৰ পৰা। সেইকাৰণে ক'ব বিচাৰিছোঁ যে ইমান ভিতৰত আমাৰ ভিতৰত কমচে কম দুটা পঞ্চায়ত আছে, 40 তাতকৈ অধিক গাঁও আছে। কি কি পঞ্চায়ত আছে? ৰাজাখানা পঞ্চায়ত, চিগা পঞ্চায়ত আছে আৰু দুটাত 40টাতকৈ অধিক গাঁও আছে আৰু কমেও 40,000 মানুহ আছে আৰু প্ৰত্যেক দিনে ইয়াত 5,000-10,000 মানুহ ইয়াত টেনেশ্যন অৰ্থাৎ অহা যোৱা কৰি থাকে। সেইকাৰণে আমাৰ বহুত সমস্যাৰ এতিয়া সন্মুখীন হ'ব। এক হৃদয় বিতাৰক ঘটনা। 4টা এমাদিমা সন্তানক এৰি থৈ গ'ল নিষ্ঠুৰ পিতৃ মাতৃয়ে। দবকা ৰাজচক্ৰৰ অন্তৰ্গত ঘনিয়াৰ পাৰ গাঁৱৰ হালিমা বেগম আৰু আলাউদ্দিনৰ তোলনীয়া পুত্ৰ ইকবাল আৰু তেওঁৰ পত্নীয়ে সংঘটিত কৰিছে এই জঘন্য কাণ্ড। 4টা সন্তান জন্ম হোৱাৰ পাছতে ইকবালে পত্নী আৰু সন্তানক এৰি আন এগৰাকী মহিলাক বিয়া কৰায়। কিছুদিন পিছত নিষ্ঠুৰ মাতৃয়েও সন্তানকেইটিক এৰি বেলেগ স্বামীৰ সৈতে বিয়াত বহে। গাখীৰ খোৱা সন্তানসহ 4টাকৈ সন্তানক বৃদ্ধা আইতাকৰ ওচৰতেই থৈ আহে নিষ্ঠুৰ মাতৃয়ে। এই কণ কণ সন্তানকেইটাক লৈ বৃদ্ধা আইতাকগৰাকী সম্প্ৰতি মহা বিপদত পৰিছে। খুজি মাগি আনি 4টাকে এমাহ দিমাহ সন্তানক পোহপাল দিছে বৃদ্ধা হালিমা বেগমে। কিন্তু সন্তানকেইটাৰ ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে বৃদ্ধাগৰাকী। সেয়ে শিশুকেইটাৰ কিবা এটা ব্যৱস্থা কৰি দিবলৈ চৰকাৰ তথা ৰাইজলৈ কাতৰ আহ্বান জনাইছে। শিশুকেইটাৰ পাষাণ পিতৃ মাতৃৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় ৰাইজে। এমাহ দিমাহ শিশুকেইটাক অনাথ আশ্ৰম বা আন কোনো স্থানত থোৱাৰ ব্যৱস্থা কৰিলে বা কোনো হৃদয়বান লোকে যদি তুলি তালি ডাঙৰ দীঘল কৰিব বিচাৰে তেনেহ'লে 7002262698 এই নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। এতিয়া চাওক কোন কোন ল'ৰা ছোৱালী এইকেইটা এতিয়া পৰিয়ালটো দুখীয়া পৰিয়াল, সেই হিচাপত এতিয়া পৰিয়ালটো পোহপাল কৰাত বহুত কষ্ট হৈ গৈছে। এই ঘৰৰ মুৰব্বী যিজন সেইজনৰ মৃত্যু হ'ল, তাৰপিছত একমাত্ৰ উপাৰ্জনকাৰী আছিল ল'ৰাটো। তেতিয়া ল'ৰাটো যেতিয়া পেলাই ঘৰৰ পৰা সিহঁতক এৰি পলাই গৈছে, তাৰ দুই বছৰমান হৈ গৈছে, তাৰ প্ৰথম মাইকীজনী সিও মানে এইটো যেতিয়া তেওঁ ইকবাল নামৰ ল'ৰাজনে ঘৰত কোনো টকা পইচা সা সুবিধা নিদিয়ে, তাৰপিছত এই মাইকীজনীও পলাই গ'ল। এই পাষাণ হৃদয়ৰ এই যিজন মানে ইকবাল হুছেইন বাবু বুলিও মাতে তাক, ই কি কৰিলে 4টা সন্তানক এৰি থৈ সি বেলেগ এজনী এই তিৰোতাক বিয়া কৰাই সি গুচি গ'ল এইখন ঘৰৰ পৰা। আৰু এই ল'ৰাকেইটাৰ যিজন মাতৃ আছিল সেইজনেও কি কৰিলে এই ল'ৰা 4টাক এৰি থৈ পেলাই বেলেগ এজন স্বামী গ্ৰহণ কৰি বেলেগলৈ গুচি গ'ল। এতিয়া এই ঘৰখনত যিজন বুঢ়ী তাৰ আইতা আছে, আইতাজনী একচুৱেলি তাইৰ নিজৰ আইতা নহয় যদিও তাই মানে এতিয়া চৰকাৰে যিখিনি কাৰ্ডৰ চাল যিখিনি পায় এইখিনিৰ পৰা এটা অংশ বিক্ৰী কৰি আৰু এটা অংশৰ পৰা বিক্ৰী কৰি বাকীখিনি চব্জি তব্জিৰ ব্যৱস্থা কৰে আৰু বাকী টকাখিনি মানে এই ল'ৰা 4টাক খুৱায় বা নিজেও খায়। বিৰাট কষ্ট কৰি আছে। মোক আহি কোৱাৰ পিছত মই দেখিলোঁতো উপায় নাই, এতিয়া কি কৰিম? আমি অলপ সহায় কৰিছোঁ যদিও এইখিনি সহায়টো আমি আৰু আমাৰ হ'ল অস্থায়ী সহায়।
লকডাউনের সুবিধা লৈ গহপুরের বিভিন্ন গাঁয়ে ভূঁয়ে ব্যাপক হারত অবৈধ সুরার রমরমিয়া ব্যবসায় চলাইছে একাংশ অসাধু ব্যবসায়ী। অবৈধ সুরার বিরুদ্ধে গহপুর প্রশাসন আবকারী বিভাগে অব্যাহত রাখিছে অভিযান। গহপুর রাজচক্র বিষয়ার নেতৃত্বত আবকারী বিভাগে খেরনিগেট বজার, ওয়েস্ট ঘগরা, রাজগড় বজার আদি অঞ্চলত অবৈধ সুরার বিরুদ্ধে অভিযান চলায়। অভিযানকালত 37 লিটার সোনাই মদ আর 130 কেজি লাউপানি ধ্বংস করে। বিগত 60 বছর ধরে বাঁহর দলঙ্গর উপরে দিয়ে যাতায়াত করে আহিছে এখন গাঁও রাইজে। গোয়ালপাড়ার জলেশ্বরের বান্ধর মাথারপরা সেইবাড়ি লৈ যাওয়া পথর কান্দারী নদীর উপর নাই এখন পকী দলং। সেই বছর বছর ধরে জরাজীর্ণ বাঁহর দলঙরে এনেধরণে যাতায়াত করে আহিছে অঞ্চলটির রাইজে। বারিষা বানে দলংখন উটুয়াই নিয়ার পিছত বছরি রাইজে গাঁথির ধন ভাঙি দলং নির্মাণ করে অব্যাহত রাখে যাতায়াত। এখন তিনিচকীয়া বাহনক লৈ নিশা হাজত চাঞ্চল্য। করোনাসৃষ্ট পরিবেশের বাবে আন্তঃ জেলা যাতায়াত বন্ধ হয়ে থাকার সময়তেই নিশা মরিগাঁও জেলার পঞ্জীকৃত এখন টেম্পু বাহনক লৈ চাঞ্চল্যর সৃষ্টি হয় হয়গ্রীব মাধব মন্দিরের সমীপবর্তী হাজুৰ গণেশতোলা অঞ্চলত। সান্ধ্য আইনের সময়ত মরিগাঁওয়ের অহা AS21C8967 নম্বরের বাহন হাজুলে অহাত সন্দেহ হয় স্থানীয় রাইজর। উল্লেখযোগ্য যে এই টেম্পু বাহনখনে কোভিড প্রটোকল ভঙ্গ করে 7 জনক যুবকক লৈ আনিছিল মরিগাঁও জেলার কামরূপ জেলার হাজুলৈ। আনহাতে টেম্পুখনের চালকর ড্রাইভিং লাইসেন্স তথা আন্তঃ জেলা যাতায়াতের বাবে বাহনখনের কোনো বৈধ নথি নথকাত স্থানীয় রাইজে বাহনখন আবদ্ধ করে খবর দিয়ে আরক্ষী। ঘটনাস্থলীত হাজু আরক্ষী উপস্থিত হয়ে বাহনখনের সঙ্গে বাহনখনত থাকা আরোহী কেজনক ফুটপোছর বাবে লৈ যায় আরক্ষী থানালৈ। যোরহাটত কোভিড প্রটোকল ভঙ্গকারীর বিরুদ্ধে কঠোর জেলা প্রশাসন। এতিয়াও উদ্বেগজনক যোরহাটর কোভিড সংক্রমণের হার। শুক্রবারে যোরহাটর সংক্রমণের হার 7.14%, শনিবারে যোরহাটত সংক্রমণের হার 2.85% হ্রাস পাইছে। জেলাখনের নগরাঞ্চলত সংক্রমণের হার কম হওয়ার বিপরীতে টিয়ক আর তিতাবর রাজচক্রর বহু ঠাইত বৃদ্ধি পাইছে সংক্রমণ। যোরহাট জেলাত যাতে পুনের কন্টেইনমেন্ট জেলার তালিকাত না থাকে তার বাবে সকলকে সহযোগিতা আগবাবলৈ আহ্বান জানাইছে জেলা প্রশাসনে। আনহাতে যোরহাট জেলা প্রশাসনে গেলামালর পাইকারী দোকান সমূহ খোলা রখার ক্ষেত্রত কিছু সালসলনি ঘটাইছে। 11 জুলাইরপরা কেবল বুধবার আর শুক্রবারেহে গেলামালর পাইকারী দোকান সমূহ খোলা রাখব পাৰিব। যোরহাট আর টিয়কত এই দোকানসমূহ পুয়া 10 বজাৰপৰা দিনের 2 বজালৈকে খোলা রখার নির্দেশ দিয়া হয়েছে। প্রশাসনের আমার উপায়ুক্ত মহলে নির্দেশ দিছে যে যিখিনি আইন ভঙ্গ করেছে তেখেতসকলের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করা হব। রাতেপার ভাগত আমার যখন হোলসেল মার্কেট খুলে দিয়া হয়েছিল যিখিনি এসেনশিয়াল কমোডিটিখিনি লাগিব, এই লোডিং আনলোডিং বা কোনোবা ঠেলা রিক্সা আমার যোরহাটের বিভিন্ন প্রান্তরপরা 5টা চক্রেরপরা মানুষ আহে, সেই কারণে এই পরিলক্ষিত হয়েছিল। কিন্তু আমি ইতিমধ্যে আমার উপায়ুক্ত মহোদয় নির্দেশ কৈছে যে কাইলে তাত বন্ধ থাকিব, হয়তো আমার 3 দিনমান হোলসেল মার্কেট বন্ধ হবো। এটাও আনুষ্ঠানিক নির্দেশনা জারি করা হওয়া নাই, আমি সপ্তাহত 3 দিনের কারণে দিয়া হয়েছিল এই হোলসেল মার্কেটখন যখন আপনাদের সংবাদ মাধ্যমে দেখা হয়েছে, হয়তো এই বাড়িবও পারে, মানে কি বন্ধর দিনটি বাড়ি যাব পারে, হয়তো এটা সোমবারটো বন্ধ হব পারে। এতালে আনুষ্ঠানিক নির্দেশনা জারি করা হওয়া নাই, কিন্তু যেহেতু আমার কোভিড প্রটোকল ভঙ্গত সেইটো একটা মেজর বটলনেক হিসাবে হয়েছে আমার এই কৈছে পরি গ্রামাঞ্চলের ক্ষেত্রতে হয়েছে। আমি এতিয়া এই হেরিলে আমি টিয়কলৈ গৈ আছো, গোটেই গ্রামাঞ্চলত আমার গ্রামাঞ্চলক দুটা সমস্যা হয়েছে এটা টিয়ক আর তিতাবর সার্কুলত আমার সমস্যা হয়ে আছে, পজিটিভিটি রেটটো বাড়ি আছে। শোণিতপুর রঙাপুরাত পুয়া 4 বজারপরাই ভ্যাকসিন লোলে ভিড় করে রাইজে। শোণিতপুর জেলাত আজির দিন 50,000 ভ্যাকসিন প্রদানের পরিকল্পনা করেছে জেলা প্রশাসনে। রঙাপুরার মারোয়ারি ভবনত সরকারি নীতি নির্দেশনা অমান্য করে সামাজিক দূরত্ব ভরিলে মোহারি এজনে আনজনের গাত গা লগাই হাড়ি পতাও পরিলক্ষিত হয়েছে। অবশ্যই একাংশ সচেতন লোক আছে, সচেতন লোকের বিপরীতে যখন অসচেতন লোক তেওঁলোকলৈ প্রশাসনে আহ্বান জানাইছে যাতে আপনাদের শৃঙ্খলাবদ্ধতা অটুট রাখে, তেতিয়াহে এজনের পর আন এজনের গালৈ কোভিড নিবিয়পিব। অধিক জানাব সাংবাদিক ধনেশ্বরে। হয়, আজি শোণিতপুর জেলার মেগা ভ্যাকসিন ক্যাম্পর ব্যবস্থা করা হয়েছে আর আজির দিনটিতে হয়তো শোণিতপুর জেলার 50,000 অধিক ভ্যাকসিন প্রদানের
কার্যসূচী গ্রহণ করা হয়েছে। বর্তমান মানে রঙাপুরা এখন ভ্যাকসিন কেন্দ্রত উপস্থিত আছো আর ভ্যাকসিন কেন্দ্রত মানে এক পরিবেশ দেখাইছো। রাতেপরা এনে ধরনের লোক আহি ইয়াত উপস্থিত হওয়া দেখবলে পাওয়া গেছে। যথেষ্ট লোক আছে, রাতেপর 4 বজারপরাই এনে ধরনের লোক আহি ইয়াত উপস্থিত হওয়া দেখবলে পাওয়া গেছে। আর মারোয়ারি ভবনত ইতিমধ্যে যথেষ্ট লোক আহি ভ্যাকসিনের কারণে এনেদরে খারি পাতি রখি থাকা দেখবলে পাওয়া গেছে। এজন লোক আছে, মানে তখন এই ক্ষেত্রে জানিবলে চেষ্টা করি। হয় দাদা, কেটা বজাত আইছে? মই আইছি আপনার 5টা 5টা বজাত। কোনটো পালি লব আপনি? ফার্স্ট হয় এনেদরে মানুহ হয়তো ৰাতিপুৱা 5টা বজাত আহিছে বা একাংশ লোক 6টা বজাত আহি এনেদরে ভেকচিনৰ কাৰণে শাৰী পাতি লোৱা দেখিবলৈ পোৱা গৈছে। মই এগৰাকী মই এই ক্ষেত্ৰত মহিলা আছে, মহিলাসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কাৰণ অযোধ্যা।